খং কমা নাই ভালুকটোর। দেরগাঁওত আতঙ্কর সৃষ্টি করা ভালুকটো বর্তমান কাজিরঙাত। অবশেষত কাজিরঙার বন্যপ্রাণী উদ্ধার আর পুনঃসংস্থাপন কেন্দ্রর আলহী হল দেরগাঁওত আতঙ্ক সৃষ্টি করা ভালুকটো। শরীরত কোনো আঘাতর চিন নাই যদিও খং কমা নাই ভালুকটোর। পুয়া গধূলি সম্পূর্ণ চোয়াচিতার দায়িত্ব লৈছে কাজিরঙার CWRC কর্তৃপক্ষই। চিকিৎসক শামসুল আলীর তত্ত্বাবধানত আছে দেরগাঁওত আতঙ্কর কারণ হয়ে পড়া ভালুকটো। কাজিরঙার পানবাড়ীস্থিত বন্যপ্রাণী উদ্ধার আর পুনঃসংস্থাপন কেন্দ্রত কিছুদিন থকার পাছতেই রাষ্ট্রীয় উদ্যানত মুক্তি করা হব বলে জানায় CWRC কর্তৃপক্ষই। উল্লেখ্য যে 2002 চনের পরাই অবিরতভাবে কাজিরঙার বন্যপ্রাণীক মাতৃসম মরম দি পুনৰ উদ্যানত মুকলি কৰি আহিছে কেন্দ্ৰটিৰ চিকিৎসক কৰ্মচাৰীসকলে। 21 বছৰ সম্পূৰ্ণ কৰা কেন্দ্ৰটোৱে বৰ্তমানলৈকে মুঠ 8,084টা বন্যজন্তুক উদ্ধাৰ কৰিবলৈ সক্ষম হৈছে। ইয়াৰে শতকৰা 76.6% বন্যপ্ৰাণীক পুনৰ বনত মুকলি কৰি দিবলৈ সক্ষম হৈছে। আনহাতে অসমৰ বন্যপ্ৰাণীক সুৰক্ষা দিয়াৰ উদ্দেশ্য লৈ গঠন করা কেন্দ্রটোৱে এতিয়া অসমৰ লগতে দেশৰ বিভিন্ন প্ৰান্তত বন্যপ্ৰাণীৰ সুৰক্ষাৰ ক্ষেত্ৰত সেৱা আগবঢ়াবলৈ সক্ষম হৈছে। 25 দিনমান ধৰি দেৰগাঁৱত আপোনালোকৰ এই হিমালয়ান ব্লেক বিয়াৰ এটা ব্ৰইলাৰ ফাৰ্মত কাৰোবাৰ ঘৰত সোমাই মুৰ্গী খাই আছিল। ফৰেজিঙৰ অলপ প্ৰব্লেম আছিলে বোধহয় সেইটো এৰিয়াটোত, সেইকাৰণে সি ডেইলি সন্ধিয়া ক'ৰবাৰ পৰা মুৰ্গী উঠাই লৈ যায়। এনেকুৱা এটা ৰিক্সি চিচুৱেশ্যন এটা হৈ আছিলে আৰু ট্ৰেপ এটা লগোৱা হ'ল। ট্ৰেপটো লগাওঁতে ট্ৰেপটা ধৰা পৰিলোঁ আমি আজিৰ পৰা 10 দিনমান আগতে। ধৰা পৰাৰ পিছত সেই ৰাতি ইয়াতে অনাৰ কথা আছিলে, কিন্তু ট্ৰেপটো উঠোৱাৰ আগতেই ভালুকটোৱে ট্ৰেপটো ভাঙি ওলাই গুচি গ'ল। ওলাই যোৱাৰ পিছত ডাঙৰ ভালুক আছিলে যিহেতু শক্তিও আছিলে, ওলাই গুচি গ'ল। ওলাই গুচি যোৱাৰ পিছত আমি তাৰ পিছত লাগি আছিলোঁ। যোৱাকালি চাহ বাগানত এটা সোমাইছিলে দেৰগাঁও, তাতে সোমাওঁতে আমি কেপচাৰ কৰিব পাৰিলোঁ। কেপচাৰ কৰি তাক লৈ আহিছোঁ আমি ইয়াতে। লৈ অহাৰ পিছত আমি তাৰ ফিজিঅলজিকেল এনালাইচিছ কিবাকিবি কৰিলোঁ। এতিয়া ৰিজাল্টকেইটা কালিমান পাম আমি, আৰু এদিন দুদিনত এৰিব পৰা যাব। এতিয়া এৰাটো ক'ত এৰিম সেইটো ডিভিজন ফৰেষ্ট ডিপাৰ্টমেণ্টত তেওঁলোকে ল'ব। বৰ্তমান ইঞ্জুৰি আমি এক্সটাৰ্নেলি একো পোৱা নাই, সেইটো ৰিজাল্টকেইটা আহক। তাক ৰেস্কিউ কৰি ৰখাৰ কাৰণে সেইকাৰণে আমি ট্ৰান্সপৰ্ট কেজ, যোনটো টাইগাৰ ট্ৰান্সপৰ্ট কেজ হয় সেইটো ৰাখিছোঁ। তাতে খোৱা বোৱা দিয়া হৈ আছে, তাক পানী চানি দিয়া হৈ আছে। সি অলমষ্ট নৰ্মেল মানে ই হৈ আছে, এনেকুৱা এগ্ৰেছিভনেছটো ইমান নাই। এপ্ৰ'চ কৰিলে অলপ এগ্ৰেছিভনেছ থাকে, কিন্তু সেইটো থাকিবই ৱাইল্ড এনিমেল যিহেতু, সেইকাৰণে ইমান যিমান জল্দি পাৰোঁ আমি ৰিলিজ কৰিম। যেতিয়া আপোনালোকে ৰিলিজ কৰিব ৰিলিজ কৰিলে আমি মাইক্ৰচিপ এটা লগাই থওঁ, কাৰণ এনিমেলটো ধৰক আপোনাৰ নেক্সট টাইম আকৌ ক'ৰবাত এনেকুৱা জন্তু পোৱা গ'লে যদি ধৰা পৰে তেনেহ'লে আমি ক'ব পাৰিম যে এনিমেলটো সেইটো আছিল। ভালকৈ ৰিলিজ কৰাৰ পিছতে আপোনালোকে লক্ষ্য কৰি থাকিব পাৰিব? নাই, সেইটো কৰিব নোৱাৰি, মাইক্ৰচিপত সেইটো কৰিব নোৱাৰি। আকৌ যদি ধৰা পৰে বা আকৌ দিগদাৰ কৰে কেতিয়াবা ধৰা পৰে তেতিয়া। কেন্দ্ৰটোত বৰ্তমান 2 গৰাকী চিকিৎসক আৰু 12 জন এনিমেল কিপাৰে সেৱা আগবঢ়াই আহিছে। কাজিৰঙাৰ পৰা পীযুষ দাসৰ ৰিপৰ্ট, লোকেল 18।